Hello everyone, welcome back to my YouTube channel. এই ভিডিওটোত মই তোমালোকৰ অল্টাৰনেটিভ ইংলিছ HS ফাৰ্ষ্ট ইয়াৰৰ যোনটো ফাৰ্ষ্ট চেপ্টাৰ হয় দ্য সুইটাৰ এণ্ড পাপা তাৰ মই ফুল সামাৰিটো আৰু লগতে টেক্সচুৱেল যোনখিনি কুৱেশ্যন আনসাৰ্স আছে সেইখিনি মই তোমালোকৰ কাৰণে সলভ কৰি দিম। গতিকে যিখিনি পৰীক্ষাৰ বাবে তোমালোকে প্ৰিপেয়াৰ কৰি আছা সেই প্ৰিপেয়াৰেশ্যন কৰোঁতে এই ভিডিওটো তোমালোকক যথেষ্ট হেল্প কৰিব। আৰু এনেকুৱা ধৰণৰ মই তোমালোকৰ ইংলিছ এণ্ড অল্টাৰনেটিভ ইংলিছৰ ওপৰত সাফিচিয়েণ্ট ভিডিঅ'জ, গ্ৰামাৰৰ ওপৰত, ৰাইটিং স্কিলৰ ওপৰত মই খুব সোনকালে লৈ আহিম। গতিকে তোমালোকে সেই ভিডিঅ'জবিলাক টাইমলি পাই থাকিবৰ কাৰণে কাইণ্ডলি মোৰ চেনেলটো চাই থাকিবা আৰু মই তোমালোকক গোটেই এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰাই দিম মোৰ চেনেলটোৰ থ্ৰুৱেদি। গতিকে তোমালোকে আৰু বেলেগ একো চাব দৰকাৰে নাই। তো বেছি পলম নকৰাকৈ আহা আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। Okay, so let us first understand the meaning of the title. Okay, so the meaning of the word suitor, the meaning of the word suitor refers to a person who is about to get married. কোনোবা এজন ল'ৰা যোনে নেকি কাৰোবাক বিয়া পাতিব ওলাইছে তেখেতক কি বুলি কোৱা হয়? সুইটাৰ বুলি কোৱা হয়। Now papa here refers to the father of the daughter, ঠিক আছে, with whom the suitor is about to get married. তো যাৰ লগত সুইটাৰ জনে বিয়া পাতিব তাৰ দেউতাকক ইয়াতে পাপা বুলি কৈছে। ওকে, তো যোনজন ল'ৰা যাৰ বিয়া হৈ আছে আৰু সি কাক লগ কৰিবৰ কাৰণে গৈছে, কাক মিট কৰিবৰ কাৰণে গৈছে? ফাদাৰ অফ দ্য গাৰ্ল। Okay, সেই ছোৱালীজনীৰ ফাদাৰক লগ কৰিবৰ কাৰণে গৈছে। So what is the conversation that takes place between the suitor and the papa? That is the story is all about. Okay, so let us discuss it. So the story revolves around Peter Petrovich Milkin, a young man who is rumored to be planning to marry নাস্তিয়া। তো পিটাৰ পেট্ৰভিচ মিল্কিনৰ ছাৰাউণ্ডিঙত গোটেই ষ্টৰিটো এণ্ড ইয়াতে পিটাৰক এটা ৰিউমাৰ ওলাইছিল পিটাৰৰ ওপৰত যে পিটাৰে বোলে কাক বিয়া পাতিব? নাস্তিয়াক বিয়া পাতিব। এণ্ড নাস্তিয়া কোন হয়? দ্য ডটাৰ অফ কোৰ্ট কাউন্সিলৰ কণ্ডাস্কিন। কোৰ্ট কাউন্সিলৰ কণ্ডাস্কিনৰ কি হয়? তাই ডটাৰ আছিলে। নেক্সট, ফ্ৰেণ্ডছ টিজ মিল্কিন এবাউট হিজ ছাপ'জড মেৰেজ plans because he frequently spends time with Kondaskin's family, dining there daily and walking with Nastia. আৰু পিটাৰৰ ফ্ৰেণ্ড, ঠিক আছে, পিটাৰৰ ফ্ৰেণ্ডবিলাকে এইটো ভাবিছিলে যে নাস্তিয়াৰ লগত সি বিয়া পাতিব। কিয় বিয়া পাতিব? বিকজ সি ফ্ৰিকুৱেণ্টলি নাস্তিয়াহঁতৰ ঘৰত গৈছিলে, কণ্ডাস্কিহঁতৰ ঘৰত গৈছিলে, কণ্ডাস্কিনৰ ফেমিলি মেম্বাৰ্ছবিলাকৰ লগত সি ডিনাৰ কৰিছিলে আৰু নাস্তিয়াৰ লগত সি ৱাকতো গৈছিলে। চ' দেট ইজ ৱাই হিজ ফ্ৰেণ্ডছ বিলিভ দেট পিটাৰ ইজ গেটিং মেৰিড উইথ নাস্তিয়া। চ' দে আস্কড হিম ইন আ কোৰ্ট বল এটাত গ'ল। বল মানে হ'ল তোমাৰ ইউৰোপিয়ান কাণ্ট্ৰিত পাৰ্টি বুলি কোৱা হয়। তো পাৰ্টিত গৈছিলে এটেণ্ড কৰিবৰ কাৰণে। তাতে কেইটামান ফ্ৰেণ্ডে তাক সুধিলে যে তুমি বোলে এনেকৈ কি কৰিছা, বিয়া পাতিবা। মিল্কিন হাউএভাৰ ডাজ নট ৱান্ট টু মেৰি এণ্ড বিকামছ ৱৰিড দেট দ্য ৰিউমাৰ্ছ উইল ফ'ৰ্চ হিম টু এন আনৱান্টেড এংগেজমেণ্ট। তো পিটাৰে যোনে নেকি বিয়া পাতিবই নিবিচাৰে আৰু নাস্তিয়াৰ লগত বিয়া পতাৰ তাৰ কোনো প্লেন নাছিলে। সি গম পালে যে এতিয়া যদি এনেকৈ ৰিউমাৰ্ছবিলাক কি হৈ থাকে, স্প্ৰেড হৈ থাকে, দেন হি উইল ফ'ৰ্চ টু মেৰি। তেতিয়াহ'লে হি উইল বি ফ'ৰ্চ টু মেৰি। তাক জোৰ জবস্তি বিয়া পতাই দিব বা সি বিয়া পাতিব লাগিব। চ' নাও হি ডিচাইডেড টু ষ্টপ দেট আনৱান্টেড ৰিউমাৰ। সেই আনৱান্টেড এংগেজমেণ্ট বা ৰিউমাৰটো ষ্টপ কৰিবৰ কাৰণে সি ডিচাইড কৰিলে। টু ষ্টপ দ্য চিটুৱেশ্যন হি ডিচাইড টু স্পীক ডাইৰেক্টলি উইথ কণ্ডাস্কিন, ইণ্টেণ্ডিং টু মেক ইট ক্লিয়াৰ দেট হি ইজ নট চুইটেবল এজ আ হাজবেণ্ড। তাৰপিছত তেখেতে ডিচাইড কৰিলে যে আই উইল গ' টু মিট কণ্ডাস্কিন, দ্য ফাদাৰ অফ নাস্তিয়া, আৰু তেখেতক যাই মই এইটো কনভিন্স কৰিম যে মই তেখেতৰ ডটাৰ নাস্তিয়াৰ কাৰণে কি নহয়, চুইটেবল নহয়। তো that is how the suitor comes to meet the papa, and now here কি হ'ব? এতিয়া সুইটাৰে কনভিন্স কৰিব that I am not suitable guy for your daughter, মই তোমাৰ ডটাৰৰ বাবে কি নহয়, সুইটেবল নহয়। তো কি কৰিলে সি চোৱা? During the conversation Milkin tries several strategies to discourage the marriage. During the conversation, Milkin tries several strategies to discourage the marriage. তো সেই কনভাৰ্চেশ্যনৰ সময়ত পিটাৰে ডিফাৰেণ্ট টাইপছ অফ ষ্ট্ৰেটেজিজ ইউজ কৰিলে চ' দেট হি কেন এস্কেপ ফ্ৰম দ্য মেৰেজ। আৰু তাৰ ভিতৰত কি কি আছিলে? হি ক্লেইমছ হি ইজ প্ৰোন টু ড্ৰিংকিং বাউটছ বাট কণ্ডাস্কিন ডিছমিছেছ দিছ এজ কমন এণ্ড আনইম্পৰ্টেণ্ট। তো প্ৰথমতে সি কি বুলি ক'লে যে সি খুব ড্ৰিংক কৰে এণ্ড ইট ইজ আ হেৰিডিটেৰী ভাইচ। হেৰিডিটেৰী ভাইচ বুলি কৈছে, ডেট মিনছ ইটছ আ ফেমিলি problem, family vice, family negative character that comes to him, that Peter has. Okay, aru he ki nohoy, suitable nohoy, that is why he is not suitable. Tetia Kondaskin yak dismiss kori dile je no it's not a big deal, etu iman big deal nohoy, because nowadays everybody drinks আৰু সবে ড্ৰিংক কৰে। প্লাছ কণ্ডাস্কিনে এইটোক লাই বুলি এইকাৰণে ভাবিলে, বাট বিকজ হি নেভাৰ চ পিটাৰ ড্ৰাংক, কেতিয়াও পিটাৰক ড্ৰাংক দেখাই নাছিলে। এণ্ড অল অফ এ ছাডেন পিটাৰে যেতিয়া ক'লে যে আই টেক ড্ৰিংকিং বাউটছ, মই কণ্টিনিউৱাছলি ড্ৰিংক কৰোঁ, যেতিয়া কৰোঁ একদম কণ্টিনিউৱাছলি ড্ৰিংক কৰোঁ, তো কণ্ডাস্কিনে বিলিভ কৰা নাছিলে। নেক্সট, হি চেজ হি টেক্স ব্ৰাইবছ, য়েট কণ্ডাস্কিন লাভছ এণ্ড চেজ মেনি পিপল ডু দ্য ছেইম। তেতিয়া তাৰপিছত সি নেক্সট কি বুলি ক'লে যে সি ব্ৰাইব লয়, ঘোচ লয়। তেতিয়া কণ্ডাস্কিনে কি বুলি ক'লে যে নাও ডেজ এভৰিবডি টেক্স bribe, সবে bribe লয়, it's not a new thing, it's a normal thing.
Next, Milkin then claims that he is on a trial for embezzlement. Please remember it. তাৰপিছত মিল্কিনে কি বুলি ক'লে যে মই এম্বেজলমেণ্টৰ কাৰণে মোৰ ওপৰত ট্ৰায়েল চলি আছে. That means there is a case going on in the court because I was tried, I was guilty of embezzlement. মই embezzle কৰিছোঁ. embezzle মানে পইচাৰ হেৰাফেৰি কৰা. Okay, even mentioning a large amount of money আৰু লগতে এইটো মেনশ্যন কৰিলে যে মই বহুত এমাউণ্ট ডাঙৰ এমাউণ্ট এটা কি কৰিছোঁ কোম্পানীৰ পৰা হেৰফেৰ কৰিছোঁ. Kondaskin is briefly shocked but still suggests that Nastya would follow him even to Siberia if he truly loved him. তো Kondaskin অকণমান টাইমৰ বাবে তো শ্বকড হৈছিলে বাট অলপ পিছতে আকৌ এই বুলি ক'লে যে তোমাক যদি গিল্টি প্ৰুভ হৈ যায়, তোমাক যদি সাইবেৰিয়ালৈকে যদি সেন্টেন্স কৰি দিয়া হয়, জেলত যদি পঠাই দিয়া হয়, ষ্টিল নাস্তিয়াই যদি তোমাক ভাল পায় she will follow you to the jail as well. সাইবেৰিয়ালৈকেও তোমাক ফলো কৰিব. So it does not matter, go and propose Nastya. Okay, next Milkin adds that he is also charged with forgery but Kondaskin again remains unconcerned. যেতিয়া মিল্কিনে দেখা পালে যে কণ্ডাস্কিনে এম্বেজলমেণ্টৰ কথা কোৱাৰ পিছতো ইমপ্ৰেছ হোৱা নাই, মানা নাই, তেতিয়া সি কি বুলি ক'লে যে তাৰ ওপৰত ফৰ্জাৰীৰো কেছ চলি আছে. ফৰ্জাৰী মানে ডুপ্লিকেচি অফ ডকুমেণ্ট, কোনোবা এটা ডকুমেণ্ট এটা জালিয়াতি কৰা. অ'কে, ডুপ্লিকেট কৰা. তো ক'লে যে আই এম অলছ' ট্ৰাইড ফৰ ফৰ্জাৰী এজ ৱেল. মই ফৰ্জাৰীৰো মোৰ ওপৰত কি লাগিছে, ব্লেম লাগিছে. ঠিক আছে, তেতিয়া এইটোকো কণ্ডাস্কিনে ডিছএগ্ৰী কৰি দিলে যে দ্য পেনাল্টি উড বি ছেইম, পেনাল্টিটো একে হ'ব, পানিছমেণ্টটো একে হ'ব, ইউ উইল বি চেণ্ড টু সাইবেৰিয়া এণ্ড ডেট মেক্স নো ডিফাৰেঞ্চ. দেন হি ক্লেইমছ টু বি আ ৰান অৱে কনভিক্ট উইচ ফাইনেলি শ্বকছ কণ্ডাস্কিন এণ্ড মেক্স হিম এংগ্ৰিলি অৰ্ডাৰ মিল্কিন টু লিভ. ফাইনেলি মিল্কিনে উপায় নাপায় কি বুলি ক'লে, লাষ্টত নিজকে ৰান অৱে কনভিক্ট বুলি ক'লে, যে জেলৰ পৰা পলাই ফুৰা এজন কি হয়, সি কনভিক্ট হয়, এজন ক্ৰিমিনেল হয়. তেতিয়া কণ্ডাস্কিনৰ অলপমান টাইমৰ কাৰণে কি উঠি গ'ল, খং উঠি গ'ল, আৰু খঙতে এংগ্ৰিলি হি আস্কড মিল্কিন টু লিভ. মিল্কিনক কৈ দিলে যে তুমি যাব পাৰা. নাও মিল্কিন ৱাজ ভেৰি হেপী. হি থট ডেট হি হেড ট্ৰায়াম্ফেণ্ট, যে জিকি গ'ল, হি গট ভিক্টৰী. ঠিক আছে, দেন কি হ'ল, মিল্কিন বিলিভছ হি হেজ ফাইনেলি সাকচিডেড বাট কণ্ডাস্কিন soon stops him, reasoning that since Milkin now lives under an alias and has repented, he can still marry Nastya. তাৰপিছত as he was about to leave, পিটাৰ ৱাজ এবাউট টু লিভ, কণ্ডাস্কিনে তাক পিছফালৰ পৰা ৰখাই কিনে সুধিছে যে তোমাক ইমান দিনে পুলিচে কিয় ধৰা নাই তেতিয়াহ'লে, যদি তুমি ৰানৱে কনভিক্টে হয়. তেতিয়া পিটাৰে কি বুলি ক'লে, দেট হি ৱাজ লিভিং আণ্ডাৰ এন এলায়েছ. অ'কে, হোৱাট ডাজ দ্য ৱৰ্ড মিন এলায়েছ? এলায়েছ মিনছ লিভিং আণ্ডাৰ ফল্ছ আইডেণ্টিটি. তাৰমানে তাৰ গোটেই আইডেণ্টিটিটো সি চেঞ্জ কৰি লৈছে বোলে. আৰু এইটো ইজি নহয় এজন মানে আইডেণ্টিটি চেঞ্জ কৰা মানুহ এটাক এৰেষ্ট কৰাৰ কাৰণে. তেতিয়া আকৌ কণ্ডাস্কিনে কনভিন্সড হৈ গ'ল যে ইমান দিনে যদি তোমাক এৰেষ্ট কৰিব পৰা নাই, এতিয়া কেনেকৈ এৰেষ্ট কৰিব. চ' পুলিচে এতিয়াও এৰেষ্ট কৰিব নোৱাৰে. চ' বাদ দিয়া এইবিলাক, তুমি কি কৰা, নাস্তিয়াক প্ৰপ'জ কৰা বা মেৰি কৰি লোৱা. অ'কে, তাৰমানে আগেইন তাক ফ'ৰ্চ কৰিলে. মিল্কিন ট্ৰাইজ ওৱান লাষ্ট এক্সকিউজ ডিক্লেয়াৰিং হিমছেল্ফ মেড বাট কণ্ডাস্কিন ৰিজেক্টছ দ্য ক্লেইম, আৰ্গুইং দেট আ মেড মেন ডু নট ৰিজন লজিকেলি. নাও ফাইনেলি মিল্কিনে কি ডিচাইড কৰিলে, যে সি ডিচাইড কৰিলে যে মই লাষ্ট এটা ট্ৰিক ইউজ কৰোঁ, আৰু এইটো যদি হ'ল তো হ'ল, নহ'লে মই একো নোকোৱাকৈ, একো এক্সকিউজ নিদিয়াকৈ মই ইয়াৰ পৰা গুচি যাম. এণ্ড দেন হি ছেড দেট হি ইজ মেড. সি পাগল হয় বুলি ক'লে, দেট হি ইজ ইনচেইন, হি ইজ মেণ্টেলি ৰিটাৰ্ড হয়, মেণ্টেলি নট ষ্টেবল, এণ্ড লফুলি এজন পাগল মানুহে কি কৰিব নালাগে, বিয়া পাতিব নালাগে. বাট কণ্ডাস্কিনে কি কৰিলে, এই আৰ্গুমেণ্টটোকো ডিনাই কৰি দিলে বাই আৰ্গুইং দেট মেড মেন কেন নট আৰ্গিউ চ' লজিকেলি. আৰু তেখেতে লজিকটো দিলে যে এজন মেড মেনে যদি তুমি হ'লা হয়, ইমান লজিকেলি তুমি মোৰ লগত আৰ্গিউ কৰি নাথাকিলা হয়. গ্ৰ'য়িং ডেছপাৰেট, মিল্কিন ভিজিটছ আ ডক্টৰ এণ্ড আস্কছ ফৰ আ চাৰ্টিফিকেট ডিক্লেয়াৰিং হিম ইনচেইন চ' দেট মেৰিজ উইল বি লিগেলি ইম্পচিবল. যেতিয়া ডেছপাৰেট হৈ গ'ল মিল্কিনে যে নাই এতিয়া কিবা কৰি বাচিব লাগিব মই এই বিয়াটোৰ পৰা, তো সি ডিচাইড কৰিলে টু ভিজিট আ ডক্টৰ, আৰু ডক্টৰজনৰ নাম আছিলে ডক্টৰ ফিটৱেভ. মনত ৰাখিবা. অ'কে, কুৱেশ্যন আহে বাৰু, ডক্টৰ ফিটৱেভ. তো ডক্টৰ ফিটৱেভৰ তাতে গ'ল, আৰু ফিটৱেভৰ তাতে যায় ডক্টৰ ফিটৱেভক ৰিকুৱেষ্ট কৰিলে, হু ইজ আ ফ্ৰেণ্ড অফ পিটাৰ. ঠিক আছে, ৰিকুৱেষ্ট কৰিলে যে প্লিজ গিভ মি আ চাৰ্টিফিকেট চ' দেট আই কেন এস্কেপ ফ্ৰম দিছ মেৰিজ বিজনেছ. এই মেৰিজ বিজনেছৰ পৰা মই বাচিব পাৰোঁ. অ'কে, দ্য ডক্টৰ ৰিফিউজেছ জোকিং দেট আ মেন হু ডাজ নট ৱান্ট টু মেৰি একচুৱেলি ইজ ৱাইজ নট মেড. তেতিয়া ডক্টৰজনে ডিনাই কৰি দিলে যে নাই, মই তোমাক চাৰ্টিফিকেটটো দিব নোৱাৰোঁ. ৱাই, কিয় নোৱাৰোঁ? বিকজ কোনোবা এজন মানুহে যোনে নেকি বিয়াৰ পৰা বাচিব বিচাৰিছে, তাক সি এজন কি হয়, বহুত ৱাইজ মেন হয়, সি পাগল কেতিয়াও হ'বই নোৱাৰে. গতিকে মোৰ একৰ্ডিংলি তুমি কি নহয়, মেড নহয়ে, তুমি এজন বহুত ৱাইজ হয়. এণ্ড হাউ কেন আই চাৰ্টিফাই আ ৱাইজ মেন আ মেড মেন? মই মেড মেন এজন বুলি কেনেকৈ চাৰ্টিফাই কৰিব পাৰিম এজন বুদ্ধিয়ক মানুহ এটা?
Okay, throughout the conversation, Kondaskin repeatedly dismisses every flaw or crime of Milkin mentions because he is eager to marry one of his many daughters and sees Milkin as a suitable match. এতিয়া যিমানখিনি কনভাৰচেশ্যন হ'ল বিটুইন পিটাৰ এণ্ড কণ্ডাস্কিন, পিটাৰক ফ'ৰ্চ কৰি থাকিলে কণ্ডাস্কিনে বিয়া পাতিবৰ কাৰণে, বিকজ তাৰ বহুত কেইজনী ছোৱালী আছিলে আৰু বহুত কেইজনী ছোৱালীক কণ্ডাস্কিনে বিচাৰিছিলে যে এজ চুন এজ পচিবল কি কৰি দিবৰ কাৰণে, বিয়া পতাই দিবৰ কাৰণে। গতিকে মিল্কিনৰ যিমানে বেছি ফল্ট নাথাকক কিয়, যিমানে বেছি ক্ৰিমিনেল ৰেকৰ্ড নাথাকক কিয়, কণ্ডাস্কিন ৱাজ ট্ৰাইং টু মেৰি হিজ ডটাৰ টু মিল্কিন জাষ্ট বিকজ কিবাকে এটা ডটাৰৰ বিয়াটো সি ফিক্স কৰিব পাৰিব। দ্য হিউমাৰ অফ দ্য ষ্টৰি লাইজ ইন দ্য আইৰনি দেট মোৰ মিল্কিন কনফেছেছ হিজ ফল্টছ এণ্ড ইভন ইনভেন্টছ ক্ৰাইমছ, দ্য মোৰ ডিটাৰমিন দ্য ফাদাৰ বিকামছ টু প্ৰচিড উইথ দ্য মেৰিজ। আৰু আইডেণ্টিটি এইটো যে পিটাৰে ইমানে ট্ৰাই কৰিছিলে, ইমানে বেছি চেষ্টা কৰিছিলে বিয়াৰ পৰা বাচিবৰ কাৰণে আৰু ইমানে এক্সকিউজ দিছিলে, কিন্তু সিমানে কণ্ডাস্কিনে তাক কি কৰিছিল, ফ'ৰ্চ কৰিছিলে বিয়া পাতিবৰ কাৰণে। অ'কে, এইবাৰ আমি কি হাইলাইটছটো চাই লওঁ। কি হাইলাইটছটো হ'ল গোটেই ষ্টৰিটোৱে কিহৰ ওপৰত কথা পাতি আছে, থিমছ কেইটা কি কি। ফাৰ্ষ্টটো হ'ল ছ'চিয়েল প্ৰেছাৰ ছাৰাউণ্ডিং মেৰিজ। তো মেৰিজৰ লগত ৰিলেটেড এটা কি থাকে, ছ'চিয়েল প্ৰেছাৰ থাকে, যে যেতিয়া মেৰিজৰ বয়স আহি পৰে, তোমাৰ ফেমিলি মেম্বাৰ্ছ, আশে পাশে থকা মানুহ চবেই তোমাক ক'ব যে বিয়া পাতি লোৱা, এইটো কৰা, টাইম হৈ গৈছে, অমুক কৰিছে, অমুক কৰিব লাগে, তমুক কৰিব লাগে। তো তোমাক মানে চাৰিওফালৰ পৰা কি কৰিব, প্ৰেছাৰাইজ কৰিব। এটা ছ'চাইটিৰ কি থাকে, প্ৰেছাৰ থাকে। ইয়াতো একেখিনি বস্তু দেখাইছে, পিটাৰৰ লগতো ছেইম থিং হৈছিলে। তাৰ ফ্ৰেণ্ডছবিলাকে তাক প্ৰেছাৰ কৰি আছিলে। ইভেন দ্য ফাদাৰ অফ দ্য ডটাৰ গাৰ্ল, হি ইজ অলছ' প্ৰেছাৰিং হিম, তাক প্ৰেছাৰ দি আছিলে। পেৰেণ্টছজ এনজাইটি টু ছেটেল দেয়াৰ ডটাৰ্ছ মেৰিজ, আৰু লগতে ইয়াতে পেৰেণ্টছৰ এনজাইটিটোও দেখাইছে, লাইক কণ্ডাস্কিন, যোনে নেকি নিজৰ ডটাৰৰ মেৰিজটো এনি ৱে পচিবল কি কৰিব বিচাৰে, ঠিক কৰিব বিচাৰে। দ্য এবচাৰ্ডিটি অফ জাজিং সুইটেবিলিটি ফৰ মেৰিজ বেছড মিয়ৰলি অন কনভিনিয়েন্স ৰাদাৰ দেন কেৰেক্টাৰ। আৰু এইটো মষ্ট অফ দ্য কেছেছ হয় যে বিয়াৰ কাৰণে যোনটো ল'ৰা বা ছোৱালীক চোৱা হয়, এইটো কনভিনিয়েন্সৰ ওপৰত চোৱা হয়, সুবিধাৰ ওপৰত চোৱা হয়, ৰাদাৰ দেন দ্য কেৰেক্টাৰ। কেৰেক্টাৰটো কোনেও নাচায় যে কেৰেক্টাৰটো ল'ৰাটোৰ ভাল বেয়া কিবা আছে নেকি, নাই, মোৰ সুবিধা হৈছে, মোৰ বেনিফিট হৈছে, মই বিয়াটো কৰি দিছোঁ, বিয়াটো কৰি মোৰ এটা বাৰ্ডেনটো মোৰ কি হৈছে, কমি গৈছে। তো চেকভছ কেৰেক্টাৰিষ্টিক্স কমিক পোৰ্ট্ৰেল অফ হিউমেন সাইকোলজি এণ্ড ছ'চিয়েল হিপক্ৰেচি। তো থ্ৰু দ্য কেৰেক্টাৰ এণ্টন চেকবে একচুৱেলি কি দেখাব খুজিছে, হিউমেন সাইকোলজিটো ৰিভিল কৰিব ট্ৰাই কৰিছে। অ'কে, আৰু লগতে ছ'চিয়েল হিপক্ৰেচিটো ইয়াতে দেখাইছে, ছ'চাইটিটো আমাৰ কিমান হিপক্ৰেটছ হয়, কয় এটা আৰু কৰে বেলেগ এটা। বাট বাই দি এণ্ড মিল্কিন ৰিয়েলাইজেছ দেট এস্কেপিং দ্য প্ৰপ'জড মেৰিজ ইজ ফাৰ মোৰ ডিফিকাল্ট দেন হি এক্সপেক্টেড, ন' মেটাৰ হোৱাট শ্বকিং ট্ৰুথছ হি ৰিভিলছ। তো ফাইনেলি পিটাৰে এইটো ৰিয়েলাইজ কৰিলে যে এই বিয়াটোৰ পৰা পলোৱাটো ইট ইজ নিয়াৰ ইম্পচিবল, মই যিমানে বেছি ট্ৰাই নকৰোঁ কিয় এই বিয়াটোৰ পৰা মই পলাব নোৱাৰোঁ। তো দ্যাট ইজ ৱেৰ দ্য ষ্টৰি এণ্ডছ। এতিয়া আমি কুৱেশ্যন এনচাৰ্ছ কেইটামান চাই লওঁ, টেক্সচুৱেল কুৱেশ্যন এনচাৰ। হু ইজ দ্য চুইটাৰ ইন দ্য ষ্টৰি, ষ্টৰিটোত চুইটাৰ কোন আছিলে, তো পিটাৰ পেট্ৰভিচ মিল্কিন, ফুল নামটো লিখিবা। হু আস্কড ফৰ এ ষ্টেগ পাৰ্টি, ষ্টেগ পাৰ্টি কোনে বিচাৰিছিলে, পিটাৰ্ছ ফ্ৰেণ্ডছ। হাউ মেনি ডটাৰ্ছ ডিড কণ্ডাস্কিন হেভ, কণ্ডাস্কিনৰ কিমানজন ছোৱালী আছিলে, 7। হোৱাট হেৰিডিটেৰী ভাইজ ডিড পিটাৰ ৰেফাৰ টু এজ এন এক্সকিউজ টু এভইড গেটিং মেৰিড। তো পিটাৰে কোনটো হেৰিডিটেৰী ভাইজ বুলি কৈছে, হেৰিডিটেৰী মিনছ কি, ফেমিলিতে থকা এটা বেড কেৰেক্টাৰ, বেড নেচাৰ, আৰু তাৰ ফেমিলি, গোটেই ফেমিলি মেম্বাৰ্ছৰ তাতে এইটো নেচাৰ আছে আৰু তাৰো তাতে সেইটো নেচাৰ আছে, আৰু সেই নেচাৰটো কি আছিলে, ড্ৰিংকিং। নেক্সট, ফৰ উইচ ক্ৰাইম ডিড পিটাৰ চে দেট হি ৱাজ অন ট্ৰায়েল, কোনটো ক্ৰাইমৰ কাৰণে পিটাৰে কৈছিলে যে সি ট্ৰায়েলত আছে, তো ক্ৰাইমটো কি আছিলে, এম্বেজলমেণ্ট। নেক্সট, হোৱাট হৰিবল চিক্ৰেট ডিড পিটাৰ কণ্ট্ৰাইভ টু গেট ৰিড অফ কণ্ডাস্কিনছ ফেমিলি, কণ্ডাস্কিনৰ ফেমিলিৰ পৰা বাচিবৰ কাৰণে পিটাৰে কোনটো হৰিবল চিক্ৰেট কৈছিলে। হৰিবল চিক্ৰেটটো কি আছিলে, ৰান আৱে কনভিক্ট, যাক পিটাৰে কি বুলি কৈছে, হৰিবল চিক্ৰেট, খুব ভয়ানক, ডেঞ্জাৰাছ চিক্ৰেট অফ হিজ লাইফ। ৱাই ডিড পিটাৰ মিট হিজ ফ্ৰেণ্ড ডক্টৰ ফিটুৱেভ, ডক্টৰ ফিটুৱেভক পিটাৰে কিয় লগ পাইছিলে, তো এনচাৰটো হ'ব কি, চাৰ্টিফিকেটৰ কাৰণে, টু প্ৰুভ হিম ইনচিন। নেক্সট সেকশন 2, why did Peter's friend ask for a stag party, Peter ফ্ৰেণ্ডে ষ্টেগ পাৰ্টি কিয় বিচাৰিছিলে, ষ্টেগ পাৰ্টি মানে হ'ল বেচলাৰ্ছ পাৰ্টি বা আ পাৰ্টি গিভেন টু দ্য ফ্ৰেণ্ডছ বিফোৰ মেৰিজ এণ্ড অনলি দ্য মেল ফ্ৰেণ্ডছ আৰ ইনভাইটেড দেট, তাতে অকল মেল ফ্ৰেণ্ডছবিলাক থাকিব, তাক আমি কি বুলি কওঁ, ষ্টেগ পাৰ্টি। তো পিটাৰৰ ফ্ৰেণ্ডে ষ্টেগ পাৰ্টি বিচাৰিছিলে, ৱাই, বিকজ দে বিলিভ দেট হি ৱাজ গোয়িং টু মেৰি নাষ্টিয়া, কাৰণ তেওঁলোকে বিলিভ কৰিছিলে যে পিটাৰে কাক বিয়া পাতিব, নাষ্টিয়া। হাউ ডিড কণ্ডাস্কিন কাউণ্টাৰ পিটাৰ্ছ আৰ্গুমেণ্ট দেট হিজ কনভিকশ্যনছ এণ্ড ভিউজ ৱেৰ ডিফাৰেণ্ট ফ্ৰম দোজ অফ নাষ্টিয়া। তো পিটাৰে প্ৰথমতে এইটো কৈছিলে যে মোৰ কনভিকশ্যনছ এণ্ড ভিউজবিলাক নাষ্টিয়াৰ লগত মেচ নহয়, চ' আই কেন নট মেৰি ইয়ৰ ডটাৰ। তো তাক
কণ্ডস্কিনে কেনেকৈ কি কৰিলে তোমাৰ ডিছমিছ কৰিলে হি ছেড দ্য ডিফাৰেঞ্চেছ উড ডিছএপিয়াৰ আফটাৰ মেৰিজ তেতিয়া ক'লে যে কাৰ মাজত ডিফাৰেঞ্চেছ নাথাকে আৰু ডিফাৰেঞ্চ যদি আছে তোমাৰ আৰু নাস্তিয়াৰ মাজত মেৰিজৰ পিছত অলপমান টাইম যেতিয়া স্পেণ্ড কৰিবা অল দ্য ৰাফ এজেছ উইল বি গন ৰাফ এজেছখিনি গুচি যাব সেই কনভিকশ্যনছখিনি ডিফাৰেঞ্চখিনি গুচি যাব ছেম হৈ যাব ৱাই ডিড পিটাৰ চে দ্যাট হি ৱাজ আনৱৰ্দি অফ নাস্তিয়া হাউ ডিড কণ্ডস্কিন ৰিয়েক্ট টু ইট পিটাৰে কিয় কৈছিলে যে সি কণ্ডস্কিনৰ ছোৱালী নাস্তিয়াৰ কাৰণে আনৱৰ্দি হয় আৰু কণ্ডস্কিনে ইয়াক কেনেকৈ ৰিয়েক্ট কৰিলে তো পিটাৰে কি বুলি ক'লে হি ক্লেইম দেট হি হেড মেনি শ্বৰ্ট কামিংছ পিটাৰে ক্লেইম কৰিলে যে তাৰ বহুত শ্বৰ্ট কামিংছ আছে হি পুৱৰ হয় খুব কম পইচা আৰ্ণ কৰে এণ্ড হি ইজ নট আ গাই হু কেন মেক হিজ ডটাৰ হেপী ঠিক আছে তেতিয়া কণ্ডস্কিনে কি বুলি ক'লে কণ্ডস্কিন ডিছমিছ দেম এণ্ড প্ৰেইজ ডিম কণ্ডস্কিনে ডিছমিছ কৰি দিলে আৰু প্ৰেইজ কৰিলে যে নাই তুমিতো চেলাৰী পাই আছা তুমিতো পইচা ইনকাম কৰি আছা দেট ইজ মোৰ দেন এনাফ নেক্সট how did Kondaskin dismiss Peter's claim that he was guilty of taking bribes he laughed and said many people take bribe যেতিয়া ব্ৰাইবৰ কথা ক'লে ওকে তেতিয়া কণ্ডস্কিনে কেনেকৈ ৰিয়েক্ট কৰিছিলে কণ্ডস্কিনে ৰিয়েক্ট কৰিছিলে কেনেকৈ হাঁহি ৰিয়েক্ট কৰিছিলে আৰু কৈছিলে যে আজিকালি কোনেনো ব্ৰাইব নলয় নেক্সট ৱাই ডিড কণ্ডস্কিন ফিয়াৰ দেট পিটাৰ মাইট বি চেণ্ড টু চাইবেৰিয়া কণ্ডস্কিনে কিয় ফিয়াৰ কৰিছিলে যে পিটাৰক ক'ত পঠোৱা হ'ব চাইবেৰিয়াত পঠাই দিয়া হ'ব বিকজ পিটাৰ কনফেছড এম্বেজলমেণ্ট এণ্ড ফৰ্জাৰী কাৰণ পিটাৰে কনফেছ কৰিছিলে যে তাৰ সি কি কৰিছে এম্বেজেল কৰিছে আৰু ফৰ্জাৰী কৰিছে নেক্সট ৱাই ডিড কণ্ডস্কিন কল পিটাৰ ডিছঅনেষ্ট পিটাৰক কণ্ডস্কিনে কিয় ডিছঅনেষ্ট বুলি কৈছিলে বিকজ হি এনকাৰেজ হোপছ বাট এভইডেড প্ৰপ'জিং কাৰণ পিটাৰে কি কৰিছিল হোপ এনকাৰেজ কৰিছিলে সিহঁতৰ ঘৰত সদায় গৈছিলে প্ৰিটেণ্ডেড টু বি এ চুইটাৰ প্ৰিটেণ্ডেড টু লাভ নাস্তিয়া আৰু অল অফ এ ছাডেন হি ৱান্টেড টু লিভ উইদাউট মেৰিং তো ছাডেনলি বিয়াৰ পৰা পলাব খুজিছে সি এই ঠাইখিনিয়ে এৰি গুচি যাব বিচাৰিছে তো তেতিয়া কণ্ডস্কিনে তেখেতক কুৱেশ্যন কৰিলে যে তুমি ডিছঅনেষ্ট হয় তুমি এনেকুৱা কিয় কৰিছা নেক্সট ৱাই ডিড ডক্টৰ ফিটৱেব ৰিফিউজ টু গিভ পিটাৰ দ্য চাৰ্টিফিকেট হি ৱান্টেড তো ডক্টৰ ফিটৱেবে কি বুলি চাৰ্টিফিকেট দিলে যে কি বুলি চাৰ্টিফিকেট দিব ডিনাই কৰি দিলে পিটাৰক যে সি চাৰ্টিফিকেটটো দিব নোৱাৰিব যোনটো সি বিচাৰিছে হি ছেড দেট পিটাৰ ৱাজ নট ইনচেইন তেখেতে কি বুলি ক'লে পিটাৰ ইনচেইন নহয় কাৰণ একৰ্ডিং টু হিম ওৱান হু ইজ এবাউট টু গেট মেৰিড ইজ not insane rather he is very wise long question চাওঁ long question মানে বহুত বেছি long questionও নহয় okay section 3 questions kini why did Peter get so disturbed by the rumors about his marriage what did he try to do to get rid of the disturbing situation to Peter e marriageor pora basibo karone ki korisile marriageor juntu rumor asile rumoror pora keneke disturb hoisile aru ei marriageor pora basibo karone he কি ট্ৰাই কৰিছিলে তো পিটাৰ ৱাজ ডিষ্টাৰ্বড বিকজ ৰিউমাৰ্ছ অফ হিজ মেৰিজ টু নাস্তিয়া ক্ৰিয়েটেড প্ৰেছাৰ অন হিম টু প্ৰপ'জ পিটাৰ এইকাৰণে ডিষ্টাৰ্ব হৈ গৈছিলে কাৰণ নাস্তিয়াৰ লগত যোনটো মেৰিজৰ ৰিউমাৰ আছিলে তাৰ ওপৰত প্ৰেছাৰ পেলাই দিছিলে যে সি নাস্তিয়াক কি কৰিব লাগে প্ৰপ'জ কৰিব লাগে টু এস্কেপ দ্য চিটুৱেশ্যন হি ভিজিটেড কণ্ডস্কিন এণ্ড ট্ৰাই টু প্ৰুভ হিমছেল্ফ আনচুইটেবল বাই কনফেছিং ফলছ ইনভেণ্টিং ক্ৰাইমছ এণ্ড ইভেন এটেম্পটিং টু অবটেইন আ মেডিকেল চাৰ্টিফিকেট ডিক্লেয়াৰিং হিম ইনচেইন তো কণ্ডস্কিনৰ তাতে গ'ল যাই প্ৰুভ কৰিব বিচাৰিলে যে হি ইজ নট চুইটেবল ফৰ হিজ ডটাৰ কনফেছিং ক্ৰাইমৰ কথা ক'লে কনফেছিং এবাউট হিজ ভাইচেছ নেগেটিভ কেৰেক্টাৰ্ছবিলাকৰ কথা ক'লে ইভেন সি এইটোও ক'লে যে মই কি নহয় চেইন পাৰ্চন নহয় মই ইনচেইন হয় আৰু লগতে মই চাৰ্টিফিকেট আনিও আপোনাক কি কৰিম প্ৰুফ কৰি দিম বুলিও ক'লে which crimes of Peter according to Kondaskin might land him in Siberia how did he react to Peter's confession of these crimes and why তো কোনবিলাক ক্ৰাইমৰ কাৰণে কণ্ডস্কিনে ভাবিছিলে যে পিটাৰ ক'ত যাই পাব চাইবেৰিয়াত তাক পানিছমেণ্ট দিয়া হ'ব বা চাইবেৰিয়াত জেলত পঠিয়াই দিয়া হ'ব আৰু পিটাৰৰ এই কনফেশ্যনক কণ্ডস্কিনে কেনেকৈ ৰিয়েক্ট কৰিলে তো দ্য ক্ৰাইমছ দেট মাইট চেণ্ড পিটাৰ টু চাইবেৰিয়া ৱে এম্বেজলমেণ্ট তো ক্ৰাইমছ কেইটা কি আছিলে এম্বেজলমেণ্ট আছিলে এণ্ড ফৰ্জাৰী আছিলে ফৰ্জাৰী মানে মই অলৰেডি তোমালোকক বুজাইছোঁ কণ্ডস্কিন ৰিয়েক্টেড কামলি এণ্ড ষ্টিল ছাপৰ্টেড দ্য মেৰিজ বিলিভিং নাস্তিয়া উড ফ'ল' হাৰ হাজবেণ্ড এনিৱেৰ তো কণ্ডস্কিনে ষ্টিল কি কৰিলে বিলিভ কৰিলে যে নাই পিটাৰ শুড মেৰি হিজ ডটাৰ পিটাৰে এতিয়াও বিয়া পাতিব লাগে কাৰণ সি বিলিভ কৰিছিলে যে মোৰ ছোৱালীয়ে যদি পিটাৰক ভাল পায় তেতিয়াহ'লে পিটাৰক চাইবেৰিয়াত পঠাই দিলেও তাই পিছে চাইবেৰিয়ালৈকে খেদি যাব পিটাৰক গতিকে ইট ডাজ নট মেক এনি ডিফাৰেঞ্চ তো তুমি বিয়া পাতি লোৱা পিটাৰক ফ'ৰ্চ কৰিছিলে হিজ ইগাৰনেছ টু মেৰি অফ হিজ ডটাৰ মেড হিম ইগন'ৰ দ্য চিৰিয়াছনেছ অফ দ্য ক্ৰাইমছ আৰু তেখেতৰ ইগাৰ আছিলে খুব এনচিয়াছ আছিলে যে কিবাকে নিজৰ ছোৱালীজনীক বিয়া পাতাই দিব লাগে অ'কে বিয়াটো ফিক্স কৰি দিব লাগে এজনী ছোৱালীৰ বিকজ 7 ডটাৰ্ছ আছিলে আৰু এইটোৰ কাৰণে কি হৈছিলে পিটাৰৰ যোনটো একচুৱেল ক্ৰাইম সেই ক্ৰাইমটোক নোচোৱাকৈ সেই ক্ৰাইমটোক ইগন'ৰ কৰি দিছিলে
নেক্সট, why did Peter decide to adopt Hamlet's device? পিটাৰে কিয় হেমলেটছ ডিভাইচ এডপ্ট কৰিলে, মানে হেমলেটছৰ ডিভাইচটো কিয় ইউজ কৰিলে? why did he fail in this venture? আৰু এই ভেঞ্চাৰত কিয় ফেইল হ'ল গ'ল? Peter adopted Hamlet's device pretending madness, hoping that insanity would legally prevent his marriage. He failed because neither the doctor nor Kondaskin believed him. তো পিটাৰে এইকাৰণে হেমলেট ডিভাইচ ইউজ কৰিছিলে। হেমলেট ডিভাইচ মানে কি? মেডনেছটো। ইন দ্য হোপ ডেট এই মেডনেছৰ মই ডিভাইচটো ইউজ কৰি মই বিয়াৰ পৰা কি কৰিব পাৰোঁ? ইজিলি বাচি যাব পাৰোঁ। বাট কি হৈ গ'ল? না কণ্ডাস্কিন না তাৰ ফ্ৰেণ্ড ডক্টৰ ফিটুৱে কনভিন্স হ'ল যে হি মেড হয়। His logical arguments and behavior convinced them that he was perfectly sane and therefore still fit for marriage. আৰু তেখেতে যেনেকৈ লজিকেলি আৰ্গুমেণ্ট দিছিলে, দুয়োজনে বিলিভ কৰিলে যে সি লজিকেলি কি হয়? চেইন হয় আৰু সি কমপ্লিটলি ফাইন হয়, সি মেড কেতিয়াও নহয়। অ'কে, নেক্সট কুৱেশ্যনত গৈছোঁ। Describe the character of Kondaskin in the light of these responses and reactions when Peter visits his place to say goodbye. তো পিটাৰে যেতিয়া কণ্ডাস্কিনৰ ঘৰত গৈছিলে তেতিয়া কণ্ডাস্কিনৰ যোনটো কনভাৰ্চেশ্যন, সেই কনভাৰ্চেশ্যনৰ পৰা কণ্ডাস্কিনৰ কেৰেক্টাৰটো লিখিব দিছে। অ'কে, তো আমি কি লিখিম? কণ্ডাস্কিন এপিয়াৰ্ছ প্ৰেক্টিকেল। কণ্ডাস্কিন প্ৰেক্টিকেল আছিলে, হিউমাৰাছ আছিলে, অকণমান ঠাট্টা মস্কৰা কৰি ভাল পাইছিলে, এণ্ড ডিটাৰমিন টু মেৰি অফ হিজ ডটাৰ, আৰু খুব ডিটাৰমিন আছিলে চ' দেট হি কেন মেৰি ওৱান অফ হিজ ডটাৰ। হি ডিছমিছেছ এভৰি ফল্ট পিটাৰ কনফেছেছ। পিটাৰে যিমান ফল্টৰ কথা কৈছিল গোটেইকেইটা ফল্টক সি ডিছমিছ কৰি দিলে। ইভেন চিৰিয়াছ ক্ৰাইমছ বিকজ হি ৱান্টছ a suitable husband for Nastia. আৰু চিৰিয়াছ ক্ৰাইমখিনিকো মানে কৰি দিলে, ডিছৰিগাৰ্ড কৰিলে বা ডিছমিছ কৰি দিলে, বিকজ সি ভাবিছিলে যে পিটাৰ এজন কি হয়? নাস্তিয়াৰ বাবে সুইটেবল হাজবেণ্ড হয়। হিজ ৰিয়েকশ্যন শ্ব' পাৰ্চিষ্টেণ্ট ছ'চিয়েল এনজাইটি এবাউট এৰেঞ্জিং মেৰিজেছ এণ্ড আ কমিক ইনডিফাৰেঞ্চ টু মৰেল উইকনেছেছ ৱেন দে থ্ৰেটেন হিজ প্লেন। আৰু এইটো কি শ্ব' কৰিছে যে কেনেকৈ কণ্ডাস্কিনৰ ওপৰত খুব প্ৰেছাৰ আছিলে নিজৰ ডটাৰকেইটাৰ বিয়া কৰোৱাৰ কাৰণে, আৰু চামহাও সি ট্ৰাই কৰিছিলে যে মোৰ এজনী ডটাৰটোক মই পিটাৰৰ লগত কি কৰি দিওঁ? বিয়া কৰাই দিওঁ। তাতে পিটাৰৰ মানে ক্ৰাইমছ এণ্ড তাৰ ফল্টছবিলাকক তেখেতে কি কৰিলে? ইগন'ৰ কৰি দিলে। দো হি ছিমছ চিয়াৰফুল এণ্ড ফ্ৰেণ্ডলি, হি ইজ অলছ' ষ্টাবাৰ্ণ এণ্ড মেনিপুলেটিভ। তো যদিও কণ্ডাস্কিন চিয়াৰফুল দেখাইছে গোটেই ষ্টৰিটোত, কিন্তু তেখেত কি আছিলে? ষ্টাবাৰ্ণ আছিলে, মানে এটা কথাতে লাগি থকা, আৰু লগতে কি আছিলে? মেনিপুলেটিভ আছিল। মেনিপুলেটিভ মানে খুব তোমাক কি কৰিব পাৰে? মেনিপুলেট কৰিব পাৰে, খুব পতাব পাৰে তাৰমানে তোমাক। ক্লেভাৰলি কাউণ্টাৰিং পিটাৰ্ছ এক্সকিউজেছ এণ্ড কনষ্টেণ্টলি ষ্টিয়াৰিং দ্য কনভাৰ্চেশ্যন টুৱৰ্ড মেৰিজ। তো কনষ্টেণ্টলি পিটাৰে যিমান আৰ্গুমেণ্ট দিছিল তাক কি কৰিছিলে? লজিকেলি ডিছৰিগাৰ্ড কৰিছিল, ডিছমিছ কৰিছিলে, আৰু কিবাকে পিটাৰক ঘূৰাই ফিৰাই আকৌ বিয়ালৈকে লৈ আহিছিলে। তো হি প্লেড ভেৰি স্মাৰ্ট। Do you think that Peter was more self-centered and Kondaskin as revealed in the conversation between the two? তো তুমি কি ভাবা যে পিটাৰ বেছি ছেল্ফ চেণ্টাৰ্ড আছিল? যেতিয়া কনভাৰ্চেশ্যন হ'ল তাৰ কণ্ডাস্কিনৰ লগত, তাৰ পৰা আমি কি গম পালোঁ যে পিটাৰ সঁচাকৈ ছেল্ফ চেণ্টাৰ্ড, ছেলফিছ আছিল নেকি? তো চোৱা, পিটাৰ এপিয়াৰ্ছ ছেল্ফ চেণ্টাৰ্ড বিকজ হি থিংকছ মেইনলি about escaping marriage and repeatedly invents shocking confessions about without considering the effect on others. তো পিটাৰ ছেলফিছ আছিলে কাৰণ সি অল অফ আ ছাডেন মেৰিজৰ পৰা পলাব বিচাৰিছিলে, আৰু মেৰিজৰ পৰা পলাবৰ কাৰণে সি বহুতখিনি কি কৰিছিল? মিছা কথা কৈছিল, আৰু সি ভাবা নাই যে এই মিছা কথাৰ ইম্পেক্টটো বাকীবিলাকৰ ওপৰত কেনেকুৱা হ'ব। However, Kondaskin is also self-interested as his main concern is marrying off his daughter regardless of Peter's faults. তো কণ্ডাস্কিন অন দ্য আদাৰ হেণ্ড একে আছিলে, ছেল্ফ চেণ্টাৰ্ড আছিলে, কাৰণ তেখেতেও বিচাৰিছিলে যে মোৰ যিকোনো প্ৰকাৰে ছোৱালী এজনীক মই কিবাকে পিটাৰৰ লগত বিয়া পাতাই দিব লাগে। Both characters act according to their own interest. তো দুয়োটা কেৰেক্টাৰে নিজৰ নিজৰ ইণ্টাৰেষ্টৰ কাৰণে কাম কৰি আছিলে। পিটাৰ টু প্ৰিজাৰ্ভ হিজ ফ্ৰীডম, পিটাৰে বিচাৰিছিল নিজৰ ফ্ৰীডমটো প্ৰিজাৰ্ভ হৈ থাকক, কাৰণ পিটাৰে এতিয়া বিয়া পাতিলে সি তাৰ ফ্ৰীডমটো নোহোৱা হৈ যাব। এণ্ড কণ্ডাস্কিন টু চিকিউৰ আ মেচ, আৰু কণ্ডাস্কিন ইণ্টাৰেষ্ট আছিলে কি? যে কিবাকে এটা মেচ, কিবাকে এজন ল'ৰা কি কৰি দিবৰ কাৰণে, নিজৰ ছোৱালীৰ কাৰণে ফিক্স কৰি দিবৰ কাৰণে। দেয়াৰ কনভাৰ্চেশ্যন therefore reflects a humorous clash of personal motives rather than moral concern. তো সিহঁত দুটাৰ কনভাৰ্চেশ্যনে এইটো দেখাইছে যে পাৰ্চনেল মোটিভছবিলাকৰ মাজত কি হৈছিলে? ক্লেছ হৈছিলে, ফাইট হৈছিলে, ৰাদাৰ দেন কি? মৰেল কনচাৰ্ণ। তো মৰেলি তেওঁলোকে কোনো কনচাৰ্ণ নাছিলে, কোনো চিন্তিত নাছিলে, বাছ নিজৰ নিজৰ কি কৰিছিলে? মানে গ'লটো এচিভ কৰিবৰ কাৰণে তেওঁলোকে কি কৰিছিল? ইটো আনটোৰ লগত আৰ্গুমেণ্ট কৰিছিলে। অ'কে, নেক্সট কুৱেশ্যন। ডু ইউ থিংক who has won the game? Justify your answer. তো who do you think has won the game? তো কোনে জিকিলে? এই গেমটো কোনে জিকিলে? আৰু তোমাৰ এনচাৰ কি দিয়া? লজিক দিয়া। Kondaskin seems to win the game because he successfully dismisses all of Peter's excuses and continues pressing for the marriage. তো ইয়াতে একচুৱেলি জিকিল কোনে? কণ্ডাস্কিন জিকিলে, কাৰণ পিটাৰৰ যিমানখিনি ক্ৰাইমছ আছিলে, যিমানখিনি লজিক আছিলে ফৰ নট মেৰিং হিজ ডটাৰ, চবকে কি কৰিলে? ডিছমিছ কৰি দিছিলে খুব স্মাৰ্টলি। পিটাৰ্ছ attempts to escape fail repeatedly and even dramatic confessions do
not persuade the father to abandon the proposal আৰু পিটাৰ ড্ৰাষ্টিকেলি ফেইল হৈ গ'ল কাৰণ ৰিপিটেডলি হি ডিফাৰেণ্ট টাইপছ অফ লজিক দিছিলে ডিফাৰেণ্ট টাইপছ অফ এক্সকিউজেছ দিছিলে এটেম্প্ট কৰিছিলে বিয়াৰ পৰা বাচিবৰ কাৰণে কিন্তু কণ্ডাছকিনে কি কৰিছিল কোনো এটা কথাকে মানা নাই ইভেন তাৰ ড্ৰামেটিক কনফেশ্যনছবিলাকো তাৰ এক্সট্ৰিম কনফেশ্যনছ এক্সট্ৰিম ক্ৰাইমবিলাকৰ কাৰণেও সি বাচিব পৰা নাছিল ষ্টিল পিটাৰ কণ্ডাছকিনে তাক পাৰ্চুৱেট কৰিছিল ফ'ৰ্চ কৰিছিলে হাউএভাৰ দ্য এণ্ডিং ৰিমেইনছ আইৰনিক কিন্তু এণ্ডিংটো বহুত আইৰনিক হৈ গ'ল এজ পিটাৰ ষ্টিল ৰেজিষ্ট এণ্ড লুকছ ফৰ নিউ ৱেজ টু এস্কেপ কাৰণ পিটাৰে ষ্টিল ৰেজিষ্ট কৰিলে আৰু এস্কেপ কৰিব বিচাৰিছিলে পলাব বিচাৰিছিলে চেকভ দাজ লিভছ দ্য আউটকাম আনচাৰ্টেন হিউমাৰাছলি শ্ব'য়িং হাউ ছ'চিয়েল প্ৰেছাৰ এণ্ড পাৰ্চনেল ৰেজিষ্টেঞ্চ কম্পিট উইদাউট আ ক্লিয়াৰ ফাইনেল ভিক্টৰী আৰু পিটাৰে ফাইনেলি কি হ'ল পিটাৰৰ লগত বা তোমাৰ কণ্ডাছকিনে সঁচাকৈ বিয়াটো ফিক্স কৰালে নে পিটাৰৰ লগত চেকভে কিন্তু এইখিনি ৰিভিল কৰা নাই আৰু লগতে ইয়াৰ পৰা এইটো কথা দেখাব খুজিছে যে কিছুমান আমাৰ ডিচিশ্যনছবিলাকৰ কি নাথাকে কিছুমান পাৰ্চনেল ৰেজিষ্টেঞ্চৰ কাৰণে কোনো এটা আমি ফাইনেল ক্লিয়াৰ আমি কি কৰোঁ কনভিকশ্যন বা ক্লিয়াৰ ৰিজাল্টত আমি যায় নাপাওঁ মানে ক্লিয়াৰ ৰিজাল্ট নাই মানে ফিক্স ৰিজাল্ট নাথাকে সেইবিলাকৰ তো সেইটো বস্তু দেখাব খুজিছে চ' দেট ইজ অল এবাউট দ্য ষ্টৰি দ্য চুইটাৰ এণ্ড পাপা হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল এই ভিডিঅ'টোত মই তোমালোকৰ অল্টাৰনেটিভ ইংলিছ এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ যোনটো ফাৰ্ষ্ট চেপ্টাৰ হয় দ্য চুইটাৰ এণ্ড পাপা তাৰ মই ফুল চামাৰিটো আৰু লগতে টেক্সচুৱেল যোনখিনি কুৱেশ্যন এনচাৰ্ছ আছে সেইখিনি মই তোমালোকৰ কাৰণে ছল্ভ কৰি দিম গতিকে যিখিনি পৰীক্ষাৰ বাবে তোমালোকে প্ৰিপেয়াৰ কৰি আছা সেই প্ৰিপেৰেশ্যন কৰোঁতে এই ভিডিঅ'টো তোমালোকক যথেষ্ট হেল্প কৰিব আৰু এনেকুৱা ধৰণৰ মই তোমালোকৰ ইংলিছ এণ্ড অল্টাৰনেটিভ ইংলিছৰ ওপৰত ছাফিচিয়েণ্ট ভিডিঅ'জ গ্ৰামাৰৰ ওপৰত ৰাইটিং স্কিলৰ ওপৰত মই খুব সোনকালে লৈ আহিম গতিকে তোমালোকে সেই ভিডিঅ'জবিলাক টাইমলি পাই থাকিবৰ কাৰণে কাইণ্ডলি মোৰ চেনেলটো চাই থাকিবা আৰু মই তোমালোকক গোটেই এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰাই দিম মোৰ চেনেলটোৰ থ্ৰুৱেদি গতিকে তোমালোকে আৰু বেলেগ একো চাব দৰকাৰে নাই তো বেছি পলম নকৰাকৈ আহা আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ